নমস্কাৰ আজি সমষ্টিবাদী অৰ্থবিজ্ঞান ম্যাক্ৰোইকনমিক্সৰ আমি সেন্ট্ৰেল বেংকৰ এটা টপিক লৈছো ফাইনেল ৰিভিজনৰ কাৰণে ওকে সো যোৱা ক্লাছত আমি কমাৰ্শিয়েল বেংকৰ ঋণ মুদ্ৰা সৃষ্টি ক্ৰেডিট ক্ৰিয়েশ্যন প্ৰসেসটো আমি বুজিছিলো মিন্স হাউ কমাৰ্শিয়েল বেংক ক্ৰিয়েট ক্ৰেডিট ওকে সো আজি আমি এটা টপিক লৈছো সেন্ট্ৰেল বেংকৰ ওকে কমাৰ্শিয়েল বেংকে যেটো ক্ৰেডিট ক্ৰিয়েট কৰে হি ক্ৰেডিট টুক সেন্ট্ৰেল বেংকে কন্ট্ৰোল কৰে ক্লিয়াৰ The question হৈছে সেন্ট্ৰেল বেংকৰ ক্ৰেডিটৰ কন্ট্ৰোল কৰাৰ প্ৰসেসটো কেনে ধৰণৰ ক্লিয়াৰ সো হাউ কমাৰ্শিয়েল বেংক ক্ৰিয়েট ক্ৰেডিট জাস্ট তাৰ অপোজিট কমাৰ্শিয়েল বেংকৰ সেই ক্ৰেডিট ক্ৰিয়েশ্যন প্ৰসেসটো কন্ট্ৰোল কৰে নিয়ন্ত্ৰণ কৰে কোনে সেন্ট্ৰেল বেংকে আমার স্পেশালি আমার ইন্ডিয়ার কোনে আরবিআই মিন্স রিজার্ভ ব্যাঙ্ক অফ ইন্ডিয়া ওকে তো হাউ কমার্শিয়াল ব্যাঙ্ক ক্রিয়েট ক্রেডিট তার এগেনস্টত আমি পাম হাউ সেন্ট্রাল ব্যাঙ্ক কন্ট্রোল দ্যাট ক্রেডিট ওকে সো বলা তেতিয়াহ'লে আমি সেইটো স্টার্ট কৰো methods of credit control okay so credit controlling method to আমি জানো আকো কি ইকোনমিৰ মনিটারি পলিসি okay the question হৈছে কমাৰ্শিয়েল বেংকে ক্ৰিয়েট কৰা ক্ৰেডিট টুক ঋণ মুদ্ৰাৰ সৃষ্টিৰ প্ৰসেস টুক আরবিআই বা সেন্ট্ৰেল বেংকে কন্ট্ৰোল কিয় কৰে সদায় মনত ৰাখিবা কমাৰ্শিয়েল বেংক বা বাণিজ্যিক বেংকে যেটো ক্ৰেডিট ক্ৰিয়েট কৰে ওকে আৰু ক্ৰেডিট যিমানে ক্ৰিয়েট কৰে ইকোনমিত হিমানে মানিৰ সাপ্লাইটো বাঢ়ে মিন্স কমাৰ্শিয়েল বেংকে যিমানে ক্ৰেডিট ক্ৰিয়েট কৰে হিমানে ইকোনমিৰ মানি সাপ্লাইটো বাঢ়ে আৰু ইকোনমিৰ মানি সাপ্লাই বাঢ়িলে ইকোনমিত কি হয় ইনফ্লেশন হয় ওকে ইকোনমিত কি হয় ইনফ্লেশন হয় আৰু ইকোনমিত ইনফ্লেশন হলে ইকোনমি কি হয় আলটিমেটলি fluctuate হয় fluctuate economy to always কি হয় fluctuate হয় বা economic instability arise হয় clear so to stabilize the economy to stable কৰিবৰ কাৰণে economy fluctuation to minimize কৰিবৰ কাৰণে ইনফ্লেশন টু কন্ট্ৰোল কৰিবৰ কাৰণে সেন্ট্ৰেল বেংকে কি কৰে কমাৰ্শিয়েল বেংকৰ হি ক্ৰেডিট ক্ৰিয়েশ্যন প্ৰসেসটো কন্ট্ৰোল কৰে টু ষ্টেবল দা ইকোনমি মিন্স ইকোনমিৰ যেটো অস্থিৰতা ফ্লাকচুৱেশ্যন হেতুক মিনিমাইজ কৰিব যত্ন কৰে মিন্স ট্ৰাই টু ষ্টেবল দা ইকোনমি ক্লিয়াৰ মিন্স কমাৰ্শিয়েল বেংকে ক্ৰেডিট ক্ৰিয়েট কৰে যার ফলত ইকোনমির মানি সাপ্লাই বাড়ে যার ফলত ইকোনমিত ইনফ্লেশন হয় ক্লিয়ার আর ইকোনমির সেই ইনফ্লেশন বা ডিফ্লেশন সিচুয়েশনটো কন্ট্ৰোল কৰাৰ দায়িত্বটো কাৰ হাতত সেন্ট্ৰেল বেংকৰ হাতত আর সেন্ট্ৰেল বেংকে সেই কাৰণে সগে কমাৰ্শিয়েল বেংকৰ ক্ৰেডিট ক্ৰিয়েশ্যন প্ৰসেসটো মাঝে মাঝে কন্ট্ৰোল কৰে ক্লিয়ার তেতিয়াহ'লে কুৱেশ্যন হৈছে সেন্ট্ৰেল বেংক আর আমাৰ ভাৰতৰ আরবিআই ক্ৰেডিট টু কন্ট্ৰোল কেনে ধৰণে কৰে সেন্ট্ৰেল বেংকৰ হাতত ক্ৰেডিট কন্ট্ৰোলৰ কাৰণে দুটা ইনস্ট্ৰুমেন্টস আছে মই লিখি থৈছো সোৱা কোয়ান্টিটেটিভ মেথডস মিন্স পৰিমাণগত ব্যৱস্থা এন্ড কোয়ালিটেটিভ মেথডস মিন্স গুণগত ব্যৱস্থা ওকে so under quantitative methods we here find out three instruments clear one is bank rate another is open market operations and last one is legal reserve ratio clear Under qualitative আমি পাম margin requirements, moral suasion and selective credit controls. Clear? তেতিয়া হলে finally central bankৰ হাতত commercial bankৰ credit creation process to control কৰাৰ কাৰণে under monetary policy there are two instruments. One is quantitative methods, another is qualitative methods. Clear? Under quantitative methods we here discussed three elements one is bank rate another is open market operation number last one legal reserve ratio clear তেতিয়া হলে আমি প্ৰথম কোয়ান্টিটেটিভ মেথডছৰ দ্বাৰা কেনেকা ক্ৰেডিট টু কন্ট্ৰোল কৰে এখন ইকোনমিৰ ক্ৰেডিট টু কেনেকা কন্ট্ৰোল কৰে সেন্ট্ৰেল বেংকে হেতু আমি বুজিম দেন আমি কোয়ালিটিটো বুজিম ক্লিয়াৰ তেতিয়া হলে প্ৰথমে quantitative methods or underত আমাৰ প্ৰথম কনসেপ্ট আহিব নাম্বাৰ এৰ আন্ডাৰত what bank rate bank rate okay
So now question is, what is bank rate? Bank rate refers to that rate at which central bank ready to provide loan to the commercial bank. Okay, in a long duration boli kobo nwara, in a short duration. But short duration is what? 28 days or karone. Clear? Means commercial Bangkok central bank 28 days or karone. Okay, so 28 days or karone loan diye. Clear? So 28 days or karone loan diye, kintu repo rate jitu concept, repo rate concept kintu particularly 1 day means edinor karone diye loan kak commercial Bangkok kone central bank e, kintu repo rate ot kintu সেন্ট্রাল ব্যাংকে কমার্শিয়াল ব্যাংকৰ পৰা এটা সিকিউৰিটি লয়, কিন্তু ব্যাংক ৰেটৰ এগেইনষ্টত কিন্তু সেন্ট্রাল ব্যাংকে কমার্শিয়াল ব্যাংকৰ পৰা কোনো সিকিউৰিটি নলয়। ক্লিয়াৰ? বাট ব্যাংক ৰেট or যেটো টেনুৰ ডিউৰেশ্যন হেতু 28 ডেজৰ হয় আৰু ৰেপো ৰেট কিন্তু 1 ডেৰ কাৰণে হয়। ক্লিয়াৰ? আৰু ৰেপো ৰেটটো একেবাৰে শৰ্ট ডিউৰেশ্যন আৰু কম্পেয়াৰ টু ৰেপো ৰেট যদি চোৱা ব্যাংক ৰেটটো লং ডিউৰেশ্যনৰ কাৰণে ল'ব পাৰে। ক্লিয়াৰ? তে নাও কুৱেশ্যন হৈছে ইকনমিক যদি থ্ৰু ক্ৰেডিট ক্ৰিয়েশ্যন প্ৰচেছৰ দ্বাৰা ইকনমিক মানিৰ সাপ্লাইটো বাঢ়ি যায়, তেনে সিচুৱেশ্যনত ক্লিয়াৰ, তেনে সিচুৱেশ্যনত সেন্ট্ৰেল বেংকে কমাৰ্চিয়েল বেংকক যেতিয়া লোন প্ৰভাইড কৰে এগেইনষ্ট বেংক ৰেট এজ এ লেণ্ডাৰ অফ দ্য লাষ্ট ৰিজৰ্ট, তেনে সিচুৱেশ্যনত ইনফ্লেশ্যনটো কণ্ট্ৰল কৰিবলৈ এই বেংক ৰেটটো কি কৰি দিয়ে? বঢ়াই দিয়ে। Clear? Means to control credit, means to control credit or to control inflation. Okay? Central bank বা RBI কি করে কমার্শিয়াল ব্যাংকক যেটো রেটত লোন প্রভাইড কৰিছিলে, I mean to say bank rate, হেতু বঢ়াই দিয়ে। Clear? Means inflation or situation of always bank rate to increase করে কোনে? সেন্ট্রাল ব্যাংকে, যাতে কমার্শিয়াল ব্যাংকে বেসিকে লোন লব নোৱাৰে। ওকে, আৰু কমাৰ্শিয়াল ব্যাংকে যদি বেসিকে লোন লব নোৱাৰে তেতিয়াহলে ইকনমিক মানি সাপ্লাই বা ক্ৰেডিট ক্ৰিয়েশ্যনটো কন্ট্ৰোল হ'ব। ক্লিয়াৰ? বাট এট দ্য সেম টাইম ইকনমিক যদি ডিফ্লেশ্যন অবস্ফীতি চলি থাকে তেনে সিচুৱেশ্যনত কিন্তু ব্যাংক ৰেটটো কমাই দিব। ক্লিয়াৰ? ব্যাংক ৰেট কমাই দিলে ইকনমিক মানি সাপ্লাইটো বাঢ়ি যাব, ইকনমিক মানিৰ সাৰ্কুলেশ্যনটো বাঢ়ি গ'লে ইকনমিক ডিফ্লেশ্যনটো কন্ট্ৰোল হ'ব। ক্লিয়াৰ? ফাইনেলি মই কথাটো এইটো ক'ব বিচাৰিছোঁ, মিন্স ইনফ্লেশ্যনাৰী সিচুৱেশ্যনত, ক্লিয়াৰ, ইনফ্লেশ্যনৰ পিৰিয়ডত, ইনফ্লেশ্যনৰ সময়ত, ক্লিয়াৰ, ইনফ্লেশ্যনৰ পিৰিয়ডত ব্যাংক ৰেটটো কি কৰিব? বঢ়াই দিব। বাট ডিফ্লেশ্যনৰ সময়ত, ওকে, সো ডিফ্লেশ্যন সিচুৱেশ্যনত ব্যাংক ৰেটটো কি কৰিব? কমাই দিব। কোনে? সেন্ট্ৰেল ব্যাংকে। ইফ economy suffers by inflationary situation, in that situation কি কৰিব? সেন্ট্রেল ব্যাংকে কমার্শিয়াল ব্যাংকক লোন যে প্রভাইড কৰিছিলে তাৰ এগেইনষ্টত যেটো ব্যাংক ৰেট লৈছিলে মিন্স ইন্টারেস্ট ৰেট, সেই ৰেটটো বঢ়াই দিব যাতে কমার্শিয়াল ব্যাংকে বেছিকে টকা ল'ব নোৱাৰে। ক্লিয়াৰ? ইকনমিৰ মানি সাপ্লাইটো কন্ট্ৰোল হ'ব। ঠিক এট দ্য সেম টাইম যদি ইকনমিক ডিফ্লেশ্যন চলি থাকে তেনে সিচুৱেশ্যনত ব্যাংক ৰেট ডেফিনেটলি কমাই দিব। কোনে? সেন্ট্রেল ব্যাংকে, যাতে ইকনমিৰ মানি সাপ্লাইটো বাঢ়ি যায়। ক্লিয়াৰ? সো ইনফ্লেশ্যনত ব্যাংক ৰেট বাঢ়িব, ডিফ্লেশ্যনত ব্যাংক ৰেট কমাব। Clear? So this is the mechanism used by central bank to controlling credit of the commercial banks. Clear? Goal দিয়া number 1. Number 2 concept হৈছে open market operation. Okay? Open market operation বুলি ক'লে open what? Open market what? Open market operation, যেটোক আমি OMO বুলিও জানো। ওকে, সো ওপেন মার্কেট অপারেশনৰ আন্ডাৰত কি কৰিব? সেন্ট্রেল ব্যাংকে, ওকে, সেন্ট্রেল ব্যাংকে নিজৰ সিকিউৰিটি সেল কৰিব কাক? পাব্লিকক অথবা কমার্শিয়াল ব্যাংকক। ক্লিয়ার? at the situation of inflation, okay, means inflationary situation of economic যাতে মানিৰ সাপ্লাইটো কমি যায় আৰু ইকনমিৰ পৰা ক্যাশ মানি যাতে উইথড্ৰ হয় তাৰ কাৰণে সেন্ট্ৰেল ব্যাংকে কি কৰিব? সিকিউৰিটি কমাৰ্শিয়াল ব্যাংক আৰু পাব্লিকক সেল কৰিব, লাইক ট্ৰেজাৰী বিলছ এইবিলাক। ক্লিয়াৰ? যিমানে সিকিউৰিটি সেল কৰিব সিমানে ইকনমিৰ পৰা মানিটো উইথড্ৰ হ'ব, মিন্স কমাৰ্শিয়াল ব্যাংক আৰু পাব্লিকৰ পৰা টকাটো
কমি যাব বিকজ সিকিউরিটি সেল বাই হু সেন্ট্রেল ব্যাংক এগেইনস্ট সিকিউরিটি সেলিং তার এগেইনস্টত এটা বিগ এমাউন্টৰ মানি ইকনমিৰ পৰা উইথড্ৰ হৈ সেন্ট্ৰেল বেংকৰ হাতত গুচি যাব মিন্স ইকনমিৰ মানি সাপ্লাইটো কমি যাব আৰু ডেফিনেটলি ইন দ্যাট সিচুৱেশ্যন ইনফ্লেশ্যন কন্ট্ৰোল হ'ব ক্লিয়াৰ বাট এট দ্য সেম টাইম ডিফ্লেশ্যনাৰী সিচুৱেশ্যনত সেন্ট্ৰেল বেংকে সিকিউৰিটি পাৰচেজ কৰিব আৰু সিকিউৰিটি পাৰচেজ কৰিলে কমাৰ্চিয়েল বেংক আৰু পাব্লিকৰ হাতত মানিৰ সাপ্লাইটো বা এমাউন্টটো বাঢ়ি যাব আৰু ইকনমিক মানিৰ সাৰ্কুলেশ্যন বাঢ়ি যোৱাৰ লগে লগে ডিফ্লেশ্যন কন্ট্ৰোল হ'ব মিন্স সিম্পলি ক'ব গ'লে ওপেন মাৰ্কেট অপাৰেশ্যনত ডিউৰিং দ্য পিৰিয়ড অফ ইনফ্লেশ্যন সেন্ট্ৰেল বেংক ডেফিনেটলি সেল সিকিউৰিটিজ টু কন্ট্ৰোলিং মানি ওকে but deflationary situation they definitely purchase that security from commercial bank or public and against that economy money supply to বাঢ়ি যাব deflation control হ'ব clear তেতিয়া হলে লিখিব পাৰো open market operationত inflationary situationত মই এনেকা লিখি দিছো inflationary situationত securities okay securities কি কৰিব securities sell কৰিব আর সিকিউরিটি সেল যদি বাঢ়ি যায় ডেফিনেটলি তার এগেইনস্টত মানি সাপ্লাইটো কি হ'ব কমি যাব আর মানি সাপ্লাই কমি গলে ডেফিনেটলি ইকনমিৰ ইনফ্লেশ্যন কন্ট্ৰোল হ'ব সো ইনফ্লেশ্যনাৰী সিচুৱেশ্যনত সিকিউৰিটি সেল কৰিব যাতে ইকনমিৰ মানি সাপ্লাই কমে বাট ডিফ্লেশ্যনাৰী সিচুৱেশ্যনত ওকে সো ডিফ্লেশ্যনৰ সিচুৱেশ্যনত তেওঁলোকে সিকিউৰিটিজ কি কৰিব সিকিউৰিটিজ পারচেজ কৰিব বুলি কৈছো সিকিউৰিটি পারচেজ কৰিব মিন্স পারচেজ কৰাটো বাঢ়ি যাব ফাইনালি পারচেজ কৰিলে ইকনমিৰ মানি সাপ্লাইটো কি হ'ব বাঢ়ি যাব ক্লিয়াৰ মিন্স ইনফ্লেশ্যনাৰী সিচুৱেশ্যনত সিকিউৰিটি কমাৰ্চিয়েল বেংক বা পাব্লিকক সেল কৰিব যাতে ইকনমিৰ মানি সাপ্লাই কমে ইনফ্লেশ্যন কন্ট্ৰোল হ'ব ডিফ্লেশ্যনত তেওঁলোকে সিকিউৰিটি তেওঁলোক আই মিন টু সে সেন্ট্ৰেল বেংক সিকিউৰিটি পারচেজ কৰিব আৰু পারচেজ কৰিলে ইকনমিত মানিৰ সাৰ্কুলেশ্যনটো বাঢ়ি যাব ফলত মানি সাপ্লাই বাঢ়িলে ইকনমিক ডিফ্লেশ্যনটো কন্ট্ৰোল হ'ব ক্লিয়াৰ সো ফাইনালি ইনফ্লেশ্যনাৰী সিচুৱেশ্যনত বেংক ৰেট বাঢ়িব ডিফ্লেশ্যনাৰী সিচুৱেশ্যনত বেংক ৰেট কমাব ওপেন মার্কেট অপারেশনত ইনফ্লেশ্যনাৰী সিচুৱেশ্যনত সিকিউৰিটি সেল কৰিব ডিফ্লেশ্যনাৰী সিচুৱেশ্যনত সিকিউৰিটি পারচেজ কৰিব ক্লিয়াৰ সো দুটা মেকানিজম কলো কি ব্যাংক ৰেট কলো তাৰ লগতে ৰেপো ৰেট কথাটো অকমান কলো লগতে ওপেন মার্কেট অপারেশনস কথাটো কলো ক্লিয়াৰ নাম্বার লাস্ট ওয়ান আন্ডার কোয়ান্টিটেটিভ মেথড হেতু হৈছে তোমাৰ কি লিগ্যাল রিজার্ভ রেশিও ক্লিয়ার legal reserve ratio under যদি সোয়া তেতে হলে নাম্বার 3 what legal okay so legal reserve ratio যেটো variable reserve ratio বুলিও জানো LRR okay ইয়াৰ আন্ডাৰত আকো দুটা আছে cash reserve ratio আৰু নাম্বার বি statutory liquidity ratio clear means under legal reserve ratio central bank use two kind of ratio one is cash reserve ratio another is statutory liquidity ratio CRR jitu concept ei CRR conceptot ki kore central bank e commercial bankok eta minimum amount reserve central bankok joma rakhibo koy means central bankor permission wise commercial bank e public or depositor eta amount central bankor hatot joma rakhibo lage clear so this deposit is said to be cash reserve ratio but SLR concept otako are according to the guideline of central bank or RBI commercial bank e public or depositor eta portion commercial bank e nijor hatot rakhibo lagibo this is said to be SLR jitu portion deposit central bank ot rakhibo from public or depositor eta portion central or tat rakhibo this is CRR ako public or depositor eta portion commercial e nijor hatot rakhibo this is SLR means CRR central ot rakhibo SLR commercial e nijor hatot rakhibo clear finally concept to hol ei duta bostu বঢ়োৱা বা কমোৱা হ'ব পাৰে ক্লিয়াৰ means মই কব বিচাৰিছো during the period of inflation clear overall দুটা মিলি মই তিতে হলে লিখি দিও during the period of inflation okay means period of what inflation
সো ইনফ্লেশনারি সিটুয়েশনত CRR লিখি LRR লিখি দিওঁ LRR ডেফিনেটলি ইনক্ৰিজ কৰিব আৰু LRR বাঢ়ি যোৱাৰ লগে লগে কমাৰ্চিয়েল বেংকৰ কেপাচিটি টু ক্ৰিয়েট ক্ৰেডিটটো কমি যাব ক্লিয়াৰ আৰু ক্ৰেডিট ক্ৰিয়েশ্যনটো যদি কমি যায় ডেফিনেটলি মানি সাপ্লাই কমি যাব ক্লিয়াৰ আৰু ডিফ্লেশ্যন সিটুৱেশ্যনত ডেফিনেটলি LRR তো কমাই দিব যাতে কমাৰ্চিয়েল বেংকে ক্ৰেডিটটো ক্ৰিয়েট কৰিব পাৰে বেছিকৈ আৰু ইকনমিৰ মানি সাপ্লাই বাঢ়িব ফলত ডিফ্লেশ্যন কন্ট্ৰোল হ'ব ফাইনেলি ইনফ্লেশ্যনত CRR বা SLR অৰ লিগেল ৰিজাৰ্ভ ৰেচিঅ' বাঢ়িব টু কন্ট্ৰোলিং মানি সাপ্লাই আৰু ডিফ্লেশ্যনাৰী সিটুৱেশ্যনত CRR SLR LRR যিয়ে নোকোৱা সেইখিনি কমিব যাতে ইকনমিৰ মানি সাপ্লাই বাঢ়ে আৰু ডিফ্লেশ্যন কন্ট্ৰোল হয় ক্লিয়াৰ হল তেতিয়ালে ওভাৰঅল তিনিটা কনসেপ্ট যদি তুমি চোৱা তেতিয়াহলে তিনিটাক একেলগে মিক্সড কৰি পেলাই মই সিম্বলিক ফৰ্ম এনেকা লিখি দিও তেতিয়া বুজি যাবা ক্লিয়াৰ মিন্স কথাটো মই এটো কব বিচাৰিছো চোৱা মিন্স inflationary to control to what control inflation to control what to control inflation okay to control inflation ot ki hobo bank rate বাঢ়িব bank rate বাঢ়িলে commercial bankor credit creation কমিব ক্রেডিট ক্রিয়েশন কমি গলে ইকোনমির মানি সাপ্লাই কমিব মানি সাপ্লাই কমি গলে আলটিমেটলি কি হ'ব ইনফ্লেশন কন্ট্রোল হ'ব ক্লিয়ার টু কন্ট্রোল ইনফ্লেশন লিখিছো ব্যাংক রেট বঢ়াব ক্রেডিট ক্রিয়েশন কমিব কার কমার্শিয়াল ব্যাংকৰ ফাইনালি মানি সাপ্লাই কমিব আৰু মানি সাপ্লাই যে কমি গলে ইকোনমিৰ ইনফ্লেশন কন্ট্রোলত আহিব ক্লিয়ার গোল দিয়া ঠিক তেনেকা ওপেন মার্কেট অপারেশনত মিন্স OMO ওপেন মার্কেট অপারেশনত সিকিউৰিটিজ কি কৰিব সিকিউৰিটিজ সেল কৰিব সিকিউৰিটিজ সেলটো যিমান বাঢ়ি যাব হিমানে কমাৰ্শিয়াল বেংকৰ ক্ৰেডিট ক্ৰিয়েশনটো কমি যাব আলটিমেটলি মানি সাপ্লাই কমি যাব ওকে ঠিক তেনেকা লিগেল ৰিজাৰ্ভ ৰেচিঅ' বাঢ়ি যাব বাঢ়ি যোৱাৰ লগে লগে কমাৰ্শিয়াল বেংকৰ ক্ৰেডিট ক্রিয়েশনটো কমি যাব ফলত ইকোনমিৰ মানি সাপ্লাইও কমি যাব সো মই তিনিটা কনসেপ্ট ওভাৰঅল লিখি দিছো মিন্স ওভাৰঅল টু কন্ট্ৰোল ইনফ্লেশনৰ কাৰণে ফাইনালি সেন্ট্রাল বেংকে ব্যাংক ৰেট বঢ়াব ব্যাংক ৰেট বাঢ়ি গলে ক্ৰেডিট ক্ৰিয়েশন কমিব মানি সাপ্লাই কমিব OMO ওপেন মার্কেট অপারেশনত সিকিউরিটি সেল কৰিব সেল কৰা বাঢ়ি গলে ক্ৰেডিট ক্ৰিয়েশন কমিব ফাইনালি মানি সাপ্লাই কমিব LRR বঢ়াই দিব ক্রেডিট ক্রিয়েশন কমিব মানি সাপ্লাই কমিব ফাইনালি these are the mechanism used by central bank to control credit of the commercial bank to controlling what inflation clear means bank rate বঢ়াব security sale বঢ়াব LRR বঢ়াব overall credit creation to control কৰিবলৈ clear হ'ব but কেতিয়াবা central bank credit controlling process took all of flexible করে during the period of deflation clear আর deflation of কি কৰিব deflationary situation ত তেওলোকে মই আকৌ এটো উল্টাকে লিখি দিছো deflationary situation ত কি কৰিব to control what deflation okay to control what deflation okay so deflation to control কৰিবৰ কাৰণে ডিফ্লেশন টু কন্ট্রোল কৰিবৰ কাৰণে কি কৰিব ব্যাংক ৰেট কমাব ওপেন মার্কেট অপারেশনৰ আন্ডাৰত সিকিউৰিটিজ পারচেজ কৰিব সিকিউৰিটিজ কি কৰিব পারচেজ কৰিব আৰু এফালে লিগেল ৰিজাৰ্ভ ৰেচিঅ'টো কমাব মিন্স ব্যাংক ৰেট কমি গলে ক্রেডিট ক্রিয়েশন তো বাঢ়ি যাব ক্রেডিট ক্রিয়েশন বাঢ়ি যোৱাৰ লগে লগে মানি সাপ্লাই অলসো বাঢ়ি যাব
সিকিউৰিটি পাৰচেজ কৰাৰ লগে লগে সিকিউৰিটি পাৰচেজ যদি বাঢ়ি যায় তেতিয়াহ'লে ডেফিনেটলি হোৱাট ক্ৰেডিট ক্ৰিয়েশ্যনটো বাঢ়ি যাব ফাইনেলি মানি সাপ্লাইও বাঢ়ি যাব ক্লিয়াৰ আকৌ লিগেল ৰিজাৰ্ভ ৰেচিঅ' কমাই দিয়াৰ লগে লগে ক্ৰেডিট ক্ৰিয়েশ্যনটো বাঢ়ি যাব ফলত মানি সাপ্লাই অলসো ইনক্ৰিজেছ means মই ক'ব বিচাৰিছোঁ to control deflation definitely central bank minimizes bank rate and they definitely purchase securities and finally they reduce legal reserve ratio to control deflation okay so তিনটা ইনস্ট্ৰুমেন্ট ইনফ্লেশনত ইউজ কৰিতে কি কৰিছে হেতু কলো আৰু তিনিটা ইনস্ট্ৰুমেন্টস ইন ব্যাংক ৰেট ওপেন মাৰ্কেট অপাৰেশন লিগেল ৰিজাৰ্ভ ৰেচিঅ' সেই তিনিটা বস্তু ডিফ্লেশন কন্ট্ৰোল কৰাৰ কাৰণে কি কৰিছে clear finally to stabilize the economy or to minimize the fluctuation in an economy definitely central bank use the monetary policy okay under monetary policy central bank definitely use bank rate open market operation legal reserve ratio under quantitative methods okay কেনেকৈ ইউজ কৰে হেখিনি বস্তু বুজালো under quantitative method but ৰখি গল কোনটো আমাৰ কোয়ালিটেটিভ মেথড ক্লিয়াৰ আৰু কোয়ালিটেটিভ মেথডছৰ আন্ডাৰত আমি তিনটা কৈছিলো তেতিয়া হলে ফাইনালি কোয়ান্টিটেটিভটো বুজিলো থাকিল তোমাৰ কোয়ালিটেটিভ মেথড ক্লিয়াৰ কোয়ালিটেটিভ যেটো মেথড আছিল মই লিখি দিছো কোয়ালিটেটিভ ওকে সো কোয়ালিটেটিভ যেটো মেথডছ তার আন্ডারত তোমার নাম্বার 1 মার্জিন রিকোয়ারমেন্টস ওকে margin what margin requirements number 1 okay now question is margin requirements is what simple example lua central bank e guideline dise commercial bank je kunu public e jetia tomar pora loan lobo tetia tumi security 40% or 60% or 30% এটা মার্কেট ভ্যালু অফ দ্যাট সিকিউরিটিজ অর টকা নিজর হাতত রাখিবা মই কো বিচাইছো মার্জিন রিকোয়ারমেন্টস টু যদি 30% করিছে তেতিয়ালে ডেফিনেটলি সিকিউরিটি যেটো কাস্টমারে জমা দিব সেই সিকিউরিটির মার্কেট ভ্যালুর 30% ব্যাংকে নিজর হাতত রাখিব লেফট 70% amount loan provided to public means 100% security to 30% bank e nijor hatot rakhiba as a margin requirement left 70% bank e loan provide koribo clear means security to value jodi market value 100 toka bank e nijor hatot rakhibo 30 toka 70 toka bank e public ok loan provide koribo clear the question hol that margin requirements to 30% ne 40% ne 65% hobo this decided by who central bank clear tetia hole ধৰি ললো মার্জিন রিকোয়ারমেন্টস টু যদি 40% কৰি দিয়ে তেতিয়া হলে ডেফিনেটলি লেফট থাকি গল তোমাৰ কিমান 60% and that 60% কি লোন okay so 60% loan provided to customer clear means 40% bank e nijor hatot rakhibo 60% public ok dibo clear hol etia question hol situation to eneka dhori loa economic inflation choli ase and inflationary situation always central bank try to minimizes the supply of money means economy money supply to minimize koribo bisare and minimize koribor karone central bank ki kore money supply to jate economy basically nolai 70 60 hei karone sage margin requirement to jodi 60% kori diye tetia hole economy loan hisabe toka ulabo kiman 40% loan ulabo means economy money supply to 40% hobo because why margin requirement bodhai dise kiman 60% question to etu gom palo security 60% bank e nijor hatot rakhile market value aru 40% loan provide korile customer ok means 60 economy circulate no hol kebol circulate hoise kiman 40% clear
কিন্তু ব্যাংকে যদি মার্জিন রিকোয়ারমেন্ট 30% করে দিয়ে তেতিয়াহ'লে ইকনমিত মানিৰ সাপ্লাইটো হৈ যাব 70%। ওভাৰঅল কনসেপ্ট এটো ওলায় to control inflation definitely central bank increases the margin requirements to বঢ়াব। clear? তেতিয়াহ'লে definitely economy money supply to কমি যাব আৰু definitely inflation control হ'ব। clear? তেতিয়াহ'লে overall concept এটো পালো কি period of inflation means inflationary situation of margin যেটো requirement, okay, so margin requirements, okay, হেতু বঢ়াই দিব। ধৰি লোৱা মার্জিন রিকোয়ারমেন্টটো সে কৰি দিলে কিমান 70%, means ইনফ্লেশনত মার্জিন রিকোয়ারমেন্ট 70% যদি কৰি দিয়ে তেতিয়ালে 30% ইকনমিত লোন বা মানি সাপ্লাই সার্কুলেট হ'ব। ক্লিয়ার? সো সার্কুলেশন 30% হল মানে কমি গল। ক্লিয়ার? আৰু ডিফ্লেশনারি সিচুয়েশনত ডেফিনেটলি মার্জিন রিকোয়ারমেন্টস, মই মার্জিন রিকোয়ারমেন্টটো শর্ট ফর্মত লিখিছো, ডেফিনেটলি এটো কি কৰিব কমাই দিব। দ্যাট মিন্স ব্যাংকে নিজৰ হাতত ৰাখিব কিমান 30%, ইকনমিত ওলাই যাব কিমান 70%। যিমানে মার্জিন রিকোয়ারমেন্টস বাঢ়িব সিমানে ইকনমিত লোন এজ এ মানি সাপ্লাই কমিব, আৰু যিমানে মার্জিন রিকোয়ারমেন্টস কমিব সিমানে ব্যাংকে রাখিব কম কিন্তু লোন প্রোভাইড কৰিব বেছি। মিন্স 30% মার্জিন রিকোয়ারমেন্টসৰ এগেইনষ্টত লেফট 70% লোন প্রোভাইড কৰিব, মিন্স 70% ওলাই যাব টকা। সো ইকনমি মানি সাপ্লাই বাঢ়িব। সো ফাইনেলি ইনফ্লেশনত মার্জিন রিকোয়ারমেন্টস বঢ়াই দিব যাতে ইকনমিত মানি সাপ্লাইটো কমি যায়। ডিফ্লেশনত মার্জিন রিকোয়ারমেন্টস কমাই দিব যাতে ইকনমিৰ মানি সাপ্লাইটো বাঢ়ি যায়। ক্লিয়ার? সো 70% কইলে 30% ওলাব, কমিল নে নাই? কমিল। কিন্তু ডিফ্লেশনত মার্জিন রিকোয়ারমেন্ট 30 করিলে মিন্স 70% মানি ওলাল, 30 নিজৰ হাতত ৰাখিল 70 দি দিলে এজ এ লোন। কিন্তু ইয়াত 70% নিজৰ হাতত ৰাখিলে 30% হে দিলে, সো কমি গল। সো 70% ৰাখা মানে 30% ওলাল, মিন্স ওলোৱাটো কমি গল। ইয়াত 30% ৰাখিছে কম, মিন্স 70% ওলাল, ওলোৱাটো বেছি হল। সো ডিফ্লেশনত মানি সাপ্লাইটো সেইকাৰণে বাঢ়ি যাব, 70% সার্কুলেট হ'ব আৰু ইনফ্লেশনত কেৱল 30% সার্কুলেট হ'ব। ক্লিয়ার? ওভারঅল ইনফ্লেশনারি সিচুয়েশনত মার্জিন রিকোয়ারমেন্ট ডেফিনেটলি ইনক্রিজেস and deflationary situationত margin requirement definitely decreases. Okay, so this is one under qualitative method. Clear? Goal there. Number 2 under qualitative method, what? Moral suasion. So moral suasion nothing but one kind of key pressure and persuasions key created by central bank to the commercial bank, means commercial bankor uporot kisu direct control aru kisu persuasion ane, means kisu বুঝাব যত্ন করে কাক কমার্শিয়াল ব্যাংকক, কোনে সেন্ট্রাল ব্যাংকে। কি ইকনমিত মানির সাপ্লাই বাঢ়িলে ইনফ্লেশন হ'ব পাৰে, ইকনমিত ইনফ্লেশন হলে ইকনমিৰ ফ্লাকচুয়েশন হ'ব, তেনে সিচুয়েশনত ইকনমিত মানি সাপ্লাইটো কন্ট্রোল কৰাৰ দায়িত্ব কেৱল সেন্ট্রাল ব্যাংকৰ নহয়। মানিৰ সাপ্লাইটো কন্ট্রোল কৰাৰ দায়িত্ব সেন্ট্রেলৰ লগতে কমার্শিয়াল ব্যাংকৰো। আই মিন টু সে সেন্ট্রাল ব্যাংকে কমার্শিয়াল ব্যাংকক পারসুয়েট কৰিব এণ্ড প্ৰেছাৰ ক্ৰিয়েট কৰিব যাতে কমার্শিয়াল ব্যাংকে ইকনমিত মানিৰ সাপ্লাইটো বেছিকে ক্ৰিয়েট নকৰে, মিন্স নবঢ়ায় থ্ৰু ক্ৰেডিট ক্ৰিয়েশ্যন। মিন্স ক্ৰেডিট ক্ৰিয়েশ্যন প্ৰচেছটো কন্ট্রোল কৰিবৰ কাৰণে সেন্ট্রাল ব্যাংকে প্ৰেছাৰ ক্ৰিয়েট কৰিব এণ্ড পারসুয়েট কৰিব অলছো। ওকে, যাতে কমার্শিয়াল ব্যাংকে বেছিকে ক্রেডিট ক্রিয়েট নকৰে। বিকজ হোৱাই ক্রেডিট ক্রিয়েট কৰিলে অলরেডি ইকনমিক মানি সাপ্লাই বেছি হৈ আছে, তাত যদি আৰু ক্রেডিট ক্রিয়েট কৰে ইকনমিক মানি সাপ্লাইটো থ্ৰু লোন আৰু বাঢ়ি যাব। সেইকাৰণে মানিৰ সাপ্লাইটো ইকনমিত মিনিমাইজ কৰিবৰ কাৰণে ক্রেডিটটোক কন্ট্রোল কৰিব লাগিব, আৰু ক্রেডিটটোক কন্ট্রোল কৰিবৰ কাৰণে সেন্ট্রাল ব্যাংকে কমার্শিয়াল ব্যাংকক পারসুয়েট কৰে এণ্ড প্রেছাৰ ক্রিয়েট কৰে। ক্লিয়ার? যাতে কমার্শিয়াল ব্যাংকে ক্রেডিটটো কিমান ক্রিয়েট কৰিব নোৱাৰে। So that process is said to be moral suasion. Clear? Goal there number 2. Then finally number 3. Number 3 is what? Selective credit controls. Okay. Number 3 what? Selective credit
controls. Okay, under selective credit controls central bank কি কৰে commercial bank বিলাকক কয় যে ইকোনমিত কিছুমান selective related to agriculture হ'ব পাৰে, related to secondary sector হ'ব পাৰে, means commercial bank বিলাকক central bank কয় loan বা ক্রেডিট ক্রিয়েট কৰিব যাওঁতে বা লোন প্রোভাইড কৰিব যাওঁতে সিলেকশনৰ ওপৰত বেস কৰি পেলাই লোন প্রোভাইড কৰিবলৈ। দ্যাট মিন্স হোৱাট কমাৰ্শিয়েল বেংকে যাতে ইকনমিত আনপ্ৰডাক্টিভ পাৰপাজত লোন প্রোভাইড নকৰে। বিকজ অলৰেডি ইকনমিত মানি সাপ্লাই বাঢ়ি আছে, ইনফ্লেশ্যন হৈ আছে, তেনে সিচুৱেশ্যনত আনপ্ৰডাক্টিভ পাৰপাছত যদি কমাৰ্শিয়েল বেংকবিলাকে লোন প্ৰভাইড কৰি থাকে তেতিয়াহ'লে ইকনমিত মানি সাপ্লাইটো আৰু বৃদ্ধি পাব, ফলত ইকনমিত মানিৰ সাৰ্কুলেশ্যন আৰু বাঢ়িব, ফলত ইনফ্লেশ্যন আৰু হ'ব। সেইকাৰণে চেণ্ট্ৰেল বেংকে কমাৰ্শিয়েল বেংকক কৈছে লোন প্ৰভাইড কৰিব যাওঁতে প্ৰডাক্টিভলি মিন্স কোৱালিটিৰ ওপৰত বেছ কৰি ইকনমিত যিটো সেক্টৰক লোন দিব লগা বেছিকে প্ৰয়োজন প্ৰডাক্টিভ পাৰপাছত তেনে সেক্টৰবিলাকক বা ফাৰ্মবিলাকক বা ইণ্ডাষ্ট্ৰীবিলাকক লোন প্ৰভাইড কৰা, কিন্তু ওভাৰঅল প্ৰডাক্টিভ আনপ্ৰডাক্টিভ সবকে লোন প্ৰভাইড নকৰিবা। only on the basis of selection which are actually need for economic development, যিবিলাক সেক্টৰৰ লগত ইকনমিক ডেভেলপমেন্ট জড়িত হৈ আছে, ইকনমিক এক্টিভিটি বাঢ়িব, এমপ্লয়মেন্ট বাঢ়িব, ইকনমিক ইনকাম আউটপুট বাঢ়িব, তেনেবিলাক সেক্টৰে যদি লোন ল'ব বিচাৰিছে সেইবিলাকক লোন প্ৰভাইড কৰিব দিছে চেণ্ট্ৰেল বেংকে। কাক? কমাৰ্শিয়েল বেংকক। মিন্স সিলেকশনৰ ওপৰত বেছ কৰি পেলাই লোন প্ৰভাইড কৰা, আননেচেচাৰী আনপ্ৰডাক্টিভ লোন খিনিক এভইড কৰিব দিছে। মিন্স ওভাৰঅল সব সেক্টৰক লোন প্ৰভাইড কৰিব দিয়া নাই। কেইটামান সিলেক্টেড ইণ্ডাষ্ট্ৰী বা সেক্টৰক লোন প্ৰভাইড কৰিব দিছে। মিন্স সিলেক্টিভ ক্ৰেডিট কন্ট্ৰোল সেইকাৰণে মিন্স সিলেকশনৰ ওপৰত বেছ কৰি পেলাই লোন প্ৰভাইড কৰা। মিন্স আউট অফ 10 সেক্টৰৰ ভিতৰত 6 সেক্টৰক লোন প্ৰভাইড কৰা, বাকি 4ক লোন প্ৰভাইড কৰাৰ কোনো দৰকাৰ নাই। বিকজ হোৱাই 6 সেক্টৰ যিটো কৈছোঁ সেইটো ইকনমিৰ কাৰণে বেছি ডেভেলপমেণ্টৰ কাৰণে প্ৰয়োজন প্ৰডাক্টিভ পাৰপাছত, বাট বাকি 4 সেক্টৰ ইমান এটা প্ৰয়োজন নাই ইকনমিত, বিকজ তেওঁলোকৰ ইকনমিক ডেভেলপমেণ্টৰ লগত ইমান লিংক নাই। ক্লিয়াৰ? সো সেইকাৰণে আউট অফ 10 সেক্টৰৰ ভিতৰত যিকেইটা সেক্টৰ বেছি ইম্পৰ্টেণ্ট for being economic development সেই সেক্টৰ কেইটাকে লোন প্ৰভাইড কৰিব দিছে। দ্যাট মিন্স হোৱাট 10টা সেক্টৰৰ ভিতৰত 10টাত দিলে বেছি হ'লেহেঁতেন, তাৰ জেগাত 10টা সেক্টৰৰ ভিতৰত আমি কি কৰিলোঁ 4টাক বাদ দিলোঁ 6টাক। ইকনমিত ফাইনেলি 4টা সেক্টৰৰ কি হ'ল মানি সাপ্লাইটো কমি গ'ল। ক্লিয়াৰ? ফাইনেলি 6টাই পালে 4টাই নাপালে। সো এই যে সিলেকশনটো কৰিছোঁ, সিলেকশনটো কৰি পেলাই ফৰ প্ৰডাক্টিভ পাৰপাছৰ লগত ৰিলেটেড সেক্টৰ কেইটাকহে লোন প্ৰভাইড কৰিছোঁ। দিছ ইজ সেড টু বি হোৱাট সিলেক্টিভ ক্ৰেডিট কন্ট্ৰোলছ। সো সেইটো কৰিলেও ইকনমিৰ ওভাৰঅল মানি সাপ্লাইটো কিমান 60% হ'ব, 40% কমি যাব। বিকজ হোৱাই 4th সেক্টৰক দিয়া নাই, 6টাকহে দিছোঁ। ক্লিয়াৰ? সো ইন দিছ ৱে ডেফিনেটলি চেণ্ট্ৰেল বেংক কি কন্ট্ৰোলিং ক্ৰেডিট অৰ মানি সাপ্লাই ইন এন ইকনমি বাই প্ৰেছাৰ কি ক্ৰিয়েট কৰি পেলাই কাৰ ওপৰত? কমাৰ্শিয়েল বেংকৰ ওপৰত। ক্লিয়াৰ? ওভাৰঅল চেণ্ট্ৰেল বেংকে আণ্ডাৰ মনিটাৰী পলিচিৰ আণ্ডাৰত কমাৰ্শিয়েল বেংকৰ ক্ৰেডিট ক্ৰিয়েশ্যন প্ৰচেছটোক কণ্ট্ৰোল কৰে। বিকজ হোৱাই ইকনমিৰ মানি সাপ্লাই বাঢ়া কমা ইনক্ৰিজ ডিক্ৰিজ ফাইনেলি কিন্তু ডিপেণ্ডছ অন কমাৰ্শিয়েল বেংকছ। হোৱাট? কমাৰ্শিয়েল বেংকৰ ক্ৰেডিট ক্ৰিয়েশ্যন প্ৰচেছ। সো কমাৰ্শিয়েল বেংকে যিমান ক্ৰেডিট ক্ৰিয়েট কৰিব লিবাৰেলি সিমানে ইকনমিৰ মানি সাপ্লাই বাঢ়িব, সিমানে ইকনমি ফ্লাকচুৱেট হোৱাৰ ৰিস্ক আছে বা হোৱাৰ চান্স আছে। সো সেইকাৰণে ইকনমিত যাতে ক্ৰেডিট ক্ৰিয়েশ্যন প্ৰচেছটোৰ থ্ৰু দি ইকনমি যাতে ইনফ্লেশ্যন ডিফ্লেশ্যন চিটুৱেশ্যনটো নহয়, মিন্স ইকনমি যাতে ডিষ্টেবিলাইজ নহয়, ফ্লাকচুৱেট নহয়, তাৰ কাৰণে কমাৰ্শিয়েল বেংকৰ ক্ৰেডিট ক্ৰিয়েশ্যন প্ৰচেছটোক কণ্ট্ৰোল কৰে থ্ৰু মনিটাৰী পলিচি। কোনে? RBI অৰ চেণ্ট্ৰেল বেংক।
under two methods. One is quantitative, another is qualitative. Clear? Under quantitative, we here use bank rate, open market operation, and legal reserve ratio. And under qualitative, we here use means RBI use margin requirements, moral suasion, and selective credit controls. Okay? তেতিয়াহ'লে সেন্ট্ৰেল বেংকে কিদৰে কমাৰ্চিয়েল বেংকৰ ক্ৰেডিট ক্ৰিয়েশ্যন প্ৰচেছটো কণ্ট্ৰল কৰে অৰ টু ষ্টেবিলাইজ দ্য ইকনমি হ'ব যেটো কথা আৰু ইউজিং মনিটাৰী পলিচি কথা একেটাই ক্লিয়াৰ তেতিয়াহ'লে মনিটাৰী পলিচিৰ ইউজ কেনেকা হয় আহিলে তুমি যি লিখিবা আৰু কমাৰ্চিয়েল বেংকৰ ক্ৰেডিট ক্ৰিয়েশ্যন প্ৰচেছটোক যিটো কণ্ট্ৰল কৰাৰ মেথড থ্ৰু চেণ্ট্ৰেল বেংক অ'কে একেই মিনিং because monetary policy taken by who? Central bank by using two methods, quantitative and qualitative. So monetary policy বুলি ক'লে আমি সেই দুটা মেথডছে বুজো আকৌ কমাৰ্চিয়েল বেংকৰ ক্ৰেডিট কণ্ট্ৰোল বুলি ক'লে আমি দুটা মেথড সেইটোৱে বুজো ক্লিয়াৰ কোনে ইউজ কৰে চেণ্ট্ৰেল বেংকে ইউজ কৰে ওকে হ'ব বাট মনিটাৰী পলিচিৰ লগত আৰু এটা কথাও কৈ থৈ দিওঁ আৰু এটা পলিচি আছে কি জানানে ফিস্কেল পলিচি এণ্ড দ্যাট ফিস্কেল পলিচি ইউজড বাই হু গভৰ্ণমেণ্ট নট চেণ্ট্ৰেল বেংক ওকে বাট বোথ ফিস্কেল এণ্ড মনিটাৰী পলিচিৰ এইম কি এইম একেটাই টু ষ্টেবিলাইজ দ্য ইকনমি ক্লিয়াৰ চ' ফিস্কেল পলিচি ইউজড বাই গভৰ্ণমেণ্ট এণ্ড মনিটাৰী পলিচি বাই ইউজিং টু মেথড but that mechanism used by central bank so government use kore fiscal policy aru central bank use kore monetary policy to stabilize the economy hobo to ajile close koriso dhanyabad